নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে ষ্টাডি কৰ্ণাৰ আছামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিত আমি ক্লাছ ছেভেনৰ হিন্দী কিতাপখনৰ যিটো পাঠ থ্ৰী হয় লেচন নাম্বাৰ থ্ৰীয়ে সেইটো আলোচনা কৰিম তো আহা দেৰি নকৰি আমি মূল বিষয়টোলৈ আগবাঢ়োঁ ত' পাঠটোৰ নাম আছে এক তেজস্বী অৰ দায়াবান বালক বিৰেশ্বৰ এক চাহসী বালক থা ত' বীৰেশৰ এজন সাহসী ল'ৰা আছিল উত্তৰি কলকাতাকৈ এক ৱকীলকৈ পৰিবাৰমে টুৱেলভ জানুৱাৰী এইটিন ছিক্সটি থ্ৰী ইং মে উচকা জন্ম হোৱা থা তো উত্তৰ কলকাতাৰ এটা উকিল পৰিয়ালত তেখেত জন্ম হয় বাৰ জানুৱাৰী ওঠৰশ তেষষ্ঠি চনত উচকে পিতাকা নাম থকা বিশ্বনাথ দত্ত তথা মাকা নাম ভূৱনেশ্বৰী দেৱী থা আৰু দেউতাকৰ নাম আছিলে বিশ্বনাথ দত্ত তথা মাকৰ নাম ভুৱনেশ্বৰী দেৱী আছিলে লগ পিয়াৰ চে উচে বিলে নাম চেভি পোকে থে আৰু মানুহে মৰমতে তাক বিল নামেৰে বিলে নামেৰে মাতিছিলে এক দিন কি বাট সেই বীৰেশ্বৰ এক মেলা দেশকাৰ কোচ দস্তকে চাঠ লত ৰহা থা এদিনৰ কথা যে বীৰেশ্বৰে তাৰ কেইজনমান বন্ধুৰ লগত মেলা চাই লৈ পিনি ঘৰলৈ ঘূৰি আহি আহি আছিলে আচানক এক ঘোঁৰা গাড়ী তীব্ৰ গতিচে আগৈ অৰ এক ছৌটা বাচ্ছা গাড়ীকে নিচে আগয় আৰু হঠাতে এখন ঘোঁৰা গাড়ী তীব্ৰ গতিত খুব জোৰেৰে আহি আছিলে অৰ এক ছৌটা বাচ্ছা গাড়ীকে নিচে আগ এটা সৰু ল'ৰা সেই ঘোঁৰা গাড়ীখনৰ তলত আহি পৰিছিলে ছবি দেহ হি ৰহ গৈয়ে সকলোৱে দেখিয়ে থাকিলে হুম চায় থাকি বীরেশ্বরণে আপনি সাহস কা পরিচয় দিয়েতে হে বড়ি ফুর্তিছে উস বচ্ছে কো গাড়িকে নিচে নিকালা আর বীরেশ্বরে হুম অতি সাহসে সাহসের পরিচয় দিলে পেয়ে সি সেই গাড়িখনের পৰা সেই সর লটক উলিয়াই আনিলে সভিনে উচ কি প্রশংসা কী আর সক প্রশংসা কৰিছিল बालक बीरेशर के मन में दया का भाव भरा हुआ था और ये जी जो बीरे आरेशन मन खूब दया भाव आँ जथेस्ट दयाशील आम एक विशेष आदत थी दान की तो एट विशेष अभ्यास आल दान दिया। जरूरत मन को देखकर अपने पिता की ही তাৰা ও য' ভি কিমতি বস্তু হ' দান ডাথা আৰু যিসকলৰ প্ৰয়োজন জৰুৰৎতমন্দ মানে যিসকলৰ আৱশ্যক সেই আৱশ্যক যেন লগা মানুহবিলাকক দেখিলে সি দেউতাকে যেনেকৈ দিয়ে তেনেকৈ সিও যিমান দামী বস্তুৱে নহওক কিয় দান কৰিলে পিনি দানস্বৰূপে দি দিয়ে ইহঁতক কি স্বয়ংকে কাপোৰেভি আনকি তেওঁৰ নিজৰ কাপোৰো দি দিয়ে তাৰ ভগত কভি কভাৰ মা ইছ কাৰণছে উচে কামৰেমে বান্ধ কৰ ডেতিথি আৰু সেইকাৰণে ইমান দান দি দিয়ে নিজৰ কাপোৰো দি দিয়ে গতিকে সেইকাৰণে কেতিয়াবা কেতিয়াবা মাক এটাক ভিতৰত সোমিয়ালে বন্ধ কৰি থৈ দিয়ে তলা বন্ধ কৰি থৈ দিয়ে তব ভি ও ৰাস্তাইছে গুজাৰতে হোৱে ভিখাৰীয়েও ক' বোলা কৰ খিৰিকী চে কামেৰেকা চামান দিয়ে ডেটাথা আৰু তেতিয়াও কিন্তু সি কি কৰে এই খিৰিকীৰ ফালৰ পৰা চাই লৈ পিনি বাটেদি গৈ থকা ভিখাৰীবিলাকক মাতি লৈ পিনি ৰুমটোৰ ভিতৰত যি বস্তু পায় তাকে দি দিয়ে মজবুৰ হওক মাকো কামৰা খল দে নাপাওঁতে তাৰ মাকো মজবুৰি হৈ লৈ পিনি উপায় নাপাই লৈ কামৰাটো ৰুমটো খুলি দিয়ে দৰ্জা খুলি দিয়ে দিনবোৰ দিন বীৰেশ্বৰ বৰা শুনি লগা দিনে দিনে বীৰেশ্বৰ ডাঙৰ হ'বলৈ ধৰিলে ৱুলবি যানেইলগা আৰু সি স্কুললৈও যাব ধৰিলে মানে স্কুলমে উচ্কা নাম ৰখা নৰেন্দ্ৰ নাথ আৰু মাকে তাৰ স্কুলত নাম ৰাখিলে নৰেন্দ্ৰ নাথ কলকাতাকে বিদ্যাসাগৰ মেট্ৰপলিটান স্কুলমে উচকি পঢ়াই চুৰ কি হুই আৰু কলকাতাৰ বিদ্যাসাগৰ মেট্ৰ'পলিটান নামৰ স্কুলখনত তাৰ পঢ়াৰ শিক্ষা আৰম্ভ হৈছিলে পঢ়াটো নৰেন্দ্ৰ নাথ লিখাই পঢ়াই মে ভি তেজ হাঁ নৰেন্দ্ৰ নাথ লিখা পঢ়াটো বহুত চোকা আছিলে দোষ্টকে চাথ খেল কৰানা উচে যোৱা দা পচান থা আৰু বন্ধুবৰ্গৰ লগত খেলি লৈ পিনি সময় কটোৱাটো তাৰ আটাইতকৈ বেছি ভাল পাইছিলেহি লেকিন যব ভি পাৰ্তা থা মন লগা কয় পাৰ্তা থা কিন্তু যেতিয়াই পঢ়ে পঢ়া শুনা ক্ষেত্ৰত কিন্তু বহুত মন লগাই লৈ পিনি পঢ়ে ধীৰে ধীৰে পঢ়াই মে উচকি ৰুচি বাৰণে লাগি আৰু ক্ৰমান্বয়ে লাহে লাহে কি হ'ল তাৰ ভাগৰ পঢ়াৰ মনোযোগটো বাঢ়ি যাবলৈ ধৰিলে ও সাহিত্য দৰ্শনশাস্ত্ৰ ইতিহাস আদি বিষয়ৰ ওপৰত গম্ভীৰ অধ্যয়ন কাৰণে লগা আৰু সি সাহিত্য দৰ্শনশাস্ত্ৰ ইতিহাস আদি বিষয়ত গম্ভীৰ অধ্যয়ন কৰিবলৈ গভীৰ অধ্যয়ন কৰিবলৈ ল'লে প্ৰৱেশিকা পৰীক্ষামে নৰেন্দ্ৰনাথ প্ৰথম বিভাগমে উত্তীৰ্ণ হোৱা আৰু প্ৰৱেশিকা পৰীক্ষাত সি প্ৰথম স্থানত তাৰমানে ফাৰ্ষ্ট ডিভিজন পাই লৈ পিনি পাছ কৰিলে উচকে বাদ কোচদিনকে লিয়ে প্ৰেছিডেঞ্চি কলেজ মে ভি অধ্যয়ন কিয় আৰু কেইদিনমানৰ তাৰপিছত কেইদিনমানৰ অলপ দিনৰ বাবে সি প্ৰেচিডেঞ্চি কলেজত অধ্যয়ন কৰিলে অধ্যয়ন কৰিলে ঠিক আছে তৎপশ্চাত জেনেৰেল এচেম্বলিজ কালেজ মে' উচনে দাখিলা দিয়া তাৰপিছত তৎপশ্চাত জেনেৰেল এচেম্বলিজ কলেজত দাখিল কৰিলে আজ কলেজ স্কাটিছ চৰ্চ কালেজ নামছে পৰিচিত আৰু আজি সেই কলেজখন স্কাটিছ চৰ্চ কালেজ নামেৰে পৰিচিত কালেজ মে পৰ্তেশ্যময়ে নৰেন্দ্ৰ নাথকা প্ৰিয় বিষয় ৰহা দৰ্শনা শাস্ত্ৰ আৰু যেতিয়া সি কলেজত পঢ়ি আছিলে তেতিয়া তাৰ আটাইতকৈ প্ৰিয় ছাবজেক্ট হিচাপে পৰিগণিত হৈছিলে দৰ্শন শাস্ত্ৰ ইউনান জাৰ্মানী আদি ডেছকে দৰ্শনা শ্ৰেষ্ঠ কা উষ্ণে বিস্তাৰপূৰ্বক অধ্যয়ন কিয় আৰু যি ইউনান আৰু জাৰ্মানী এই দেশৰ দৰ্শনশাস্ত্ৰৰ বিষয়ে বিস্তাৰপূৰ্বক বিস্তাৰিতভাৱে তেওঁ অধ্যয়ন কৰিলে উস্কে মন মে তাৰ তাৰকে প্ৰশ্ন উঠনে লাগি তাৰপিছত তাৰ মনত বিভিন্ন ধৰণৰ প্ৰশ্ন উদয় হ'বলৈ ধৰিলে ইন্ধি প্ৰশ্নকে উত্তৰ ধুনতে হোৱে ও একদিন দক্ষিণেশ্বৰ কালী মন্দিৰকে সাধক ৰামকৃষ্ণ পৰমহংসকে পাছ পঢ়োঁ আৰু সেই প্ৰশ্নবিলাক এটা উত্তৰ বিচাৰি বিচাৰি এদিন দক্ষিণেশ্বৰ কালী মন্দিৰৰ যিজন সাধক আছিলে ৰামকৃষ্ণ পৰমহংস সেইজনৰ ওচৰ পালেগৈ উনকে বিচাৰোঁ আৰু সিদ্ধান্তছে ও ইতনা প্ৰভাৱিত হোৱা কি পুহে আপোনাক গুৰু মান দিয়া আৰু তেওঁৰ যি বিচাৰ বিবেচনা আৰু যি সিদ্ধান্ত সেই ইমানেই প্ৰভাৱিত হ'ল যে তেওঁৰ তেওঁকে গুৰু মানি ল'লে তেওঁ শিষ্য হৈ গ'ল আপুনি গুৰু কি স্বত্ব ছায়ামে নৰেন্দ্ৰ নে বেদ উপনিষদ গীতা আদি কা অধ্যয়ন কিয় আৰু সেইজন গুৰুৰ স্বত্ব ছায়াত তেখেতে উপনিষদ বেদ গীতা আদিৰ অধ্যয়ন কৰিলে গুৰু ৰামকৃষ্ণ পৰমহংসনে ওচৰে বেচাহাৰে অৰ পীড়িত লোককো লোককী সেৱা কাৰণকে লিয়ে প্ৰস্তাহিত কিয় আৰু ৰামকৃষ্ণ পৰমহংসে তেখেতক কি কৰিলে যিসকল বেচাহাৰ দুখীয়া দৰিদ্ৰ পীড়িত লোক আছিলে সেই পীড়িত লোকসকলক সেৱা কৰিবলৈ শিকালে পিতাজী বিশ্বনাথ দত্তকে আকস্মিক নিধানকে বাট পৰিবাৰ কি আৰ্থিক স্থিতি বিগৰগৈ কিন্তু তেওঁৰ দেউতাক বিশ্বনাথৰ বিশ্বনাথ দত্তৰ যেতিয়া আকস্মিকভাৱে মৃত্যু হয় তেতিয়া তেওঁলোকৰ পৰিয়ালৰ আৰ্থিক অৱস্থাটো বেয়া হৈ যাব ধৰিলে উচ্চয় নৰেন্দ্ৰ বি এ পাছ কৰ কানুন কি পঢ়াই কৰ ৰহা আৰু সেই সময়ত নৰেন্দ্ৰই বি এ পাছ কৰি লৈ পিনি কানুন তাৰমানে উকিল পঢ়ি আছিলে ল পঢ়ি আছিলে পৰিবাৰকা দায়িত্ব উচকে নাজুক কান্ধৰ ওপৰত আগুৱাই আৰু পৰিয়ালৰ দায়িত্ব তাৰ সেই কান্ধত পৰিলে নৰেন্দ্ৰকো পঢ়াই চৰ্নি পৰি আৰু নৰেন্দ্ৰ তেতিয়াই পঢ়াৰ এৰিব লগা হ'ল ফিৰ ভি নৰেন্দ্ৰনে আপনা শৌচলা বনাই ৰখা আৰু আপ্নি সাধনা ও লাগানছে জ্ঞানাৰ্জ জ্ঞানাৰ্জন কটা ৰখা কিন্তু তথাপিও কিন্তু তাৰ শৌচলা বনাই ৰখা সি সাহসটো সাহস কৰিয়ে থাকিলে অৰ আপুনি সাধনা অ লগনছে জ্ঞানাৰ্জন কৰ্টাৰ আৰু সাধনাৰ জৰিয়তে জ্ঞান আৰ্জন কৰি থাকিলে বিশ্বকে জানেই মানে কলকাতা বিশ্ববিদ্যালয়ছে সন্মানীয় অধ্যাপক পদকে লিয়ে উচে আমন্ত্ৰিত কিয় গৈ অথা আৰু গোটেই বিশ্বতে প্ৰসিদ্ধ যিখন কলকাতা বিশ্ববিদ্যালয় হয় তাতে অধ্যাপক পদত নিয়োজিত কৰিবৰ বাবে তেওঁক আমন্ত্ৰণ কৰা হৈছিলে লেকিন গৰীব লাছাৰ অৰ বেচাহাৰী লোগী সেৱা কাৰণে কেনে ইছ প্ৰস্তাৱকো ঠুকৰা দিয়া কিন্তু দুখীয়া দৰিদ্ৰ লোকসকলক সহায় কৰাৰ কাৰণে তেখেতে কিন্তু সেই যিটো প'ষ্ট তেওঁলৈ দিছিলে অধ্যাপনা যিটো অধ্যাপকৰ প'ষ্টটো দিছিলে তেখেতে কিন্তু সেই পষ্টটো অস্বীকাৰ কৰিলে নল'লে টুৱেণ্টি ফাইভ বাৰ্চ কি অৱস্থামে নৰেন্দ্ৰনে গেৰুৱা ব্ৰস্ত্ৰ ধাৰণ কিয় আৰু পঁচিছ ব বৰ্ষকী অৱস্থা পঁচিছ বছৰতে তেওঁ গেৰুৱা বস্ত্ৰ ধাৰণ কৰিলে চন্যাস লেনে কে বাট ৱে স্বামী বিবেকানন্দ নামচে লোকপ্ৰিয় হয় আৰু সেই যেতিয়া সন্য়াসী হৈ গ'ল তেতিয়া তেখেতৰ স্বামী বিবেকানন্দ নামেৰে লোকপ্ৰিয় হ'বলৈ ধৰিলে তাৰমানে তেতিয়াৰ পৰাই তেওঁৰ নাম স্বামী বিবেকানন্দৰূপে পৰিচিত হয় তৎপশ্বাৎ স্বামী বিবেকানন্দ জীনে পূৰে ভাৰতবৰ্ষ কি যাত্ৰা কি আৰু তেখেতে গোটেই ভাৰতবৰ্ষতে যাত্ৰা কৰিলে গোটেই ভাৰতবৰ্ষত ইছ যাত্ৰামে উন্ধনে ৰজাও কি বিলাসিতা আৰু প্ৰজাও কি দৰিদ্ৰতা দেখে আৰু সেই যাত্ৰাত তেখেতে ৰজাসকলৰ যি বিলাসিতা আৰু প্ৰজাসকলৰ যি দৰিদ্ৰতা দুখ সেইবিলাকে দেখা পালে সমাজমে ব্যাপ্ত অন্ধবিশ্বাসো অৰ কু সংস্কাৰকো ভূঁই দেখা আৰু সমাজত যি অন্ধবিশ্বাস আৰু কু সংস্কাৰ বিয়পি আছিলে সেইখিনিও দেখিলে তেখেতে ইন চব চীজে মনপৰ গহৰা প্ৰভাৱ পৰা আৰু উন্ননে দেশমে আধুনিক এবাৰ বৈজ্ঞানিক শিক্ষাকা অভাৱ মহচুচ কিয় আৰু সেই সময়ত ইন চব চীজোক উনকেই মন পৰ গহৰা প্ৰভাৱ পৰে আৰু সেইখিনিয়ে তেওঁৰ মনত যথেষ্ট প্ৰভাৱ পেলালে আৰু উন্নয়নে দেশ মে আধুনিক এবাৰ বৈজ্ঞানিক শিক্ষাকা অভাৱ মহচুচ কিয় আৰু সেই সময়ত তেখেতে দেশখনত আধুনিক আৰু বৈজ্ঞানিক শিক্ষাৰ অভাৱ অনুভৱ কৰিছিলে মন হি মন স্বামীজী ইন চীজোছে মুক্ত এক শক্তিশালী ভাৰত কা ছাৰ দেখনে লাগেই আৰু মনতে তেখেতে ভাৰতবৰ্ষ এখন শক্তিশালী ভাৰতৰূপে পৰিগণিত কৰিবৰ বাবে সপোন দেখিলে বাৰ্ছ এইটিন নাইণ্টি থ্ৰী মে' আমেৰিকাকে চিকাগো চাহৰমে এক বিশ্ব ধৰ্ম সন্মিলন আয়োজিত হোৱা থাউজ ধৰ্ম সম্মেলন স্বামীজীনে হিন্দু ধৰ্মকে প্ৰতিনিধিকে ৰূপমে ভাগ লোৱা আৰু ওঠৰশ তিৰান্নব্বৈ চনত আমেৰিকাৰ চিকাগো চহৰত এখন বিশ্ব ধৰ্ম সন্মিলন হৈছিলে আৰু সেই ধৰ্মত স্বামীজীয়ে হিন্দু ধৰ্মৰ প্ৰতিনিধি হৈ লৈ পিনি তাত ভাগ লৈছিলে অংশগ্ৰহণ কৰিছিলে চিকাগো পাৰ্লিয়ামেণ্ট অফ ৰিলিজন মে' স্বামীজী নে পিয়াৰে আমেৰিকৈ বহন ভাইঅ' চব্টকে চাথ য' সি আপোনাৰ অজস্বী ভাষান চুৰু কিয় ত' ছেভেন থাউজেণ্ড ত' তেওঁ তেখেতে ভাষণত প্ৰথমে পিয়াৰে মৰমৰ আমেৰিকা বাই ভনী আৰু ভাই ককাইসকল তেনেকৈ বুলি কৈ লৈ পিনি তেওঁ আৰম্ভণি কৰিছিলে আৰু সেই যি ভাষণ দিছিলে সেই ভাষণত সাত হেজাৰ